heavy rains in Kalaigaon have heavily damaged the embankment along the river, which have led to heavy flooding in the surrounding areas. Now, most areas in Udalguri district are inundated with floodwaters, and with the embankment heavily damaged, it is unlikely that the situation may improve anytime soon. Now, while the situation has slightly improved with rains momentarily stopping, large areas continue to be inundated, due to which scores of people are taking refuge in relief camps. আনি কমাটো কালি পালো কমিছিল জাতি আক রাতি পুরা বৰখন হৈ গল হতে সেই মাথাই আক পানি আহি গল সিঙা জায়গা দি পানি আহি আক প্ৰত্যেক ঘৰ ঘৰ পানি সোমাই গল অলপ কমা কাৰণে সবৰ মনত ভাল লাগিছিল যে কিবা এটা হলো কাম কৰি হলো এটো কাৰো চাকৰি নাই সবাই হাজিৰা কাম কৰি খায় ডেইলি হাজিৰা কৰি ডেইলি বস্তু আনে প্ৰত্যেক ঘৰ মানুহৰ ঘৰ পানী হৈছে প্ৰত্যেক ঘৰ মানুহে দুখীয়া এটা ৰিলিফৰ নামত এক পোৱা চাউলো দিয়া নাই এটা বিস্কুট দিয়া নাই পানী বহুত হৈছে ঘৰৰ ভিতৰত সোমাইছে পানী গেছ নাই ৰান্ধি পাব নোৱাৰোঁ চাঙৰ ওপৰত ৰান্ধি বাঢ়ি খাওঁ পইচা বেয়াই ল'ৰা ছোৱালী স্কুলত যাব পৰা নাই খাব ল'ব পৰা নাই আৰু বহুত হেৰিত আছোঁ আৰু সমস্যা বহুতেই বেয়া কাৰণ আমাৰ এইখিনি মানুহ প্ৰায় 50 ঘৰ মানুহ আছে গোটেইখিনিয়ে খাটি খোৱা মানুহ